কংগ্ৰেছৰ মেনুফেষ্টত দুটামান অতি সাংঘাটিক কথা লিপিবদ্ধ কৰা হৈছে আপোনালোকে জানে যে আমাৰ ভাৰতত আমি যেতিয়া ডাঙৰ হওঁ তেতিয়া আমাক দেউতা মায়ে ঘৰৰ কিবা নহয় কিবা সম্পত্তি দিয়ে বা আমিও চেষ্টা কৰোঁ যে আমাৰ জীৱন কালত আমি কিবা এটা কৰোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা এটা যাতে এৰি থৈ যাব পাৰোঁ কংগ্ৰেছে কৈছে যে মোৰ দেউতাই যদি লৰা ছোৱালীক কিবা মোক উপহাৰ দিয়ে মাটি দিয়ে সোণ দিয়ে গাড়ী দিয়ে তেতিয়াহ'লে সেই সম্পত্তিৰ মূল্য়ৰ পঞ্চাশ শতাংশ কৰ দিব লাগিব সেইটো কোৱা হৈছে ইনহেৰিটেঞ্চ টেক্স তাৰমানে এগৰাকী মাকে যদি নিজৰ গহনা গাঁঠৰি খিনিও বোৱাৰীয়েক বা জীয়েকক দিয়ে সেই গহনা গাঁঠৰিৰো পঞ্চাশ শতাংশ ইনহেৰিটেঞ্চ টেক্স দিব লাগিব আৰু এই টকাবোৰ তেওঁলোকে ক'ত খৰচ কৰিব আমি সকলোৱে জানো এই কথাটো লৈ গোটেই ভাৰতত এটা বিতৰ্কৰ সৃষ্টি হৈছে কংগ্ৰেছৰ দুই এজন সদস্যই এতিয়া সেই ঘটনাটোৰ পৰা তেওঁলোকে হাত সাৰা মন্তব্যও কৰিছে কিন্তু ইনহেৰিটেঞ্চ টেক্সৰ যিটো বিষয় উত্তৰাধিকাৰী কৰৰ যিটো বিষয় তেওঁলোকে আনিলে সমগ্ৰ ভাৰততে মধ্যবিত্ত আৰু এছপাইৰেশ্যনেল যিটো ক্লাছ নিঅ মিডিল ক্লাছ বুলি কওঁ তেওঁলোকৰ মাজত এটা হাহাকাৰ সৃষ্টি কৰিছে আৰু ৰাইজে কংগ্ৰেছক গৰিহণা দিছে কংগ্ৰেছৰ মেনুফেষ্টত দুটামান অতি সাংঘাটিক কথা লিপিবদ্ধ কৰা হৈছে আপোনালোকে জানে যে আমাৰ ভাৰতত আমি যেতিয়া ডাঙৰ হওঁ তেতিয়া আমাক দেউতা মায়ে ঘৰৰ কিবা নহয় কিবা সম্পত্তি দিয়ে বা আমিও চেষ্টা কৰোঁ যে আমাৰ জীৱন কালত আমি কিবা এটা কৰোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা এটা যাতে এৰি থৈ যাব পাৰোঁ কংগ্ৰেছে কৈছে যে মোৰ দেউতাই যদি ল'ৰা ছোৱালীক কিবা মোক উপহাৰ দিয়ে মাটি দিয়ে সোণ দিয়ে গাড়ী দিয়ে তেতিয়াহ'লে সেই সম্পত্তিৰ মূল্যৰ পঞ্চাছ শতাংশ কৰ দিব লাগিব সেইটো কোৱা হৈছে ইনহেৰিটেঞ্চ টেক্স তাৰমানে এগৰাকী মাকে যদি নিজৰ গহনা গাঁঠৰিখিনিও বোৱাৰীয়েক বা জীয়েকক দিয়ে সেই গহনা গাঁঠৰিৰো পঞ্চাছ শতাংশ ইনহেৰিটেঞ্চ টেক্স দিব লাগিব আৰু এই টকাবোৰ তেওঁলোকে ক'ত খৰচ কৰিব আমি সকলোৱে জানো এই কথাটো লৈ গোটেই ভাৰতত এটা বিতৰ্কৰ সৃষ্টি হৈছে কংগ্ৰেছৰ দুই এজন সদস্যই এতিয়া সেই ঘটনাটোৰ পৰা তেওঁলোকে হাত সাৰা মন্তব্যও কৰিছে কিন্তু ইনহেৰিটেঞ্চ টেক্সৰ যিটো বিষয় উত্তৰাধিকাৰী কৰৰ যিটো বিষয় তেওঁলোকে আনিলে সি সমগ্ৰ ভাৰততে মধ্যবিত্ত আৰু এছপাইৰেশ্যনেল যিটো ক্লাছ নিঅ মিডিল ক্লাছ বুলি কওঁ তেওঁলোকৰ মাজত এটা হাহাকাৰ সৃষ্টি কৰিছে আৰু ৰাইজে কংগ্ৰেছক গৰিহণা দিছে কংগ্ৰেছৰ মেনুফেষ্টত দুটামান অতি সাংঘাটিক কথা লিপিবদ্ধ কৰা হৈছে আপোনালোকে জানে যে আমাৰ ভাৰতত আমি যেতিয়া ডাঙৰ হওঁ তেতিয়া আমাক দেউতা মায়ে ঘৰৰ কিবা নহয় কিবা সম্পত্তি দিয়ে বা আমিও চেষ্টা কৰোঁ যে আমাৰ জীৱন কালত আমি কিবা এটা কৰোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা এটা যাতে এৰি থৈ যাব পাৰোঁ কংগ্ৰেছে কৈছে যে মোৰ দেউতাই যদি ল'ৰা ছোৱালীক কিবা মোক উপহাৰ দিয়ে মাটি দিয়ে সোণ দিয়ে গাড়ী দিয়ে তেতিয়াহ'লে সেই সম্পত্তিৰ মূল্যৰ পঞ্চাছ শতাংশ কৰ দিব লাগিব সেইটো কোৱা হৈছে ইনহেৰিটেঞ্চ টেক্স তাৰমানে এগৰাকী মাকে যদি নিজৰ গহনা গাঁঠৰিখিনিও বোৱাৰীয়েক বা জীয়েকক দিয়ে সেই গহনা গাঁঠৰিৰো পঞ্চাছ শতাংশ ইনহেৰিটেঞ্চ টেক্স দিব লাগিব আৰু এই টকাবোৰ তেওঁলোকে ক'ত খৰচ কৰিব আমি সকলোৱে জানো এই কথাটো লৈ গোটেই ভাৰতত এটা বিতৰ্কৰ সৃষ্টি হৈছে কংগ্ৰেছৰ দুই এজন সদস্যই এতিয়া সেই ঘটনাটোৰ পৰা তেওঁলোকে হাত সাৰা মন্তব্যও কৰিছে কিন্তু ইনহেৰিটেন্স টেক্সৰ যিটো বিষয় উত্তৰাধিকাৰী কৰৰ যিটো বিষয় তেওঁলোকে আনিলে সমগ্ৰ ভাৰততে মধ্যবিত্ত আৰু এছপাইৰেচনেল যিটো ক্লাছ নিঅ মিডিল ক্লাছ বুলি কওঁ তেওঁলোকৰ মাজত এটা হাহাকাৰ সৃষ্টি কৰিছে আৰু ৰাইজে কংগ্ৰেছক গৰিহণা দিছে